नमस्कार न्यूज नाउर समूह दर्शक स्वागत जाना स्टुडियोत मैं अनुपम बरा चाव आह आज आम संबाद चारिलेनजुक्त राष्ट्रीय घाईपथ निर्माण व्यापक दुर्नीति फादिल करिले जोरहाट जिला অসম জাতীয়তাবাদী যুব ছাত্র পৰিষদে न्यूज नाउ एक प्रतिबेदन जोरहाटर पर डिब्रुगढ़ 37 नम्बर राष्ट्रीय घाईपथ चारिलेनजुक्त पथ उन्नीतकरण निर्माण कार्य हुआ विभिन्न अनियम অসম জাতীয়তাবাদী যুব ছাত্র পরিষদ যোরহাট জেলা সমিতিয়ে 28 জুনত এক প্রতিবাদী কার্যসূচী রূপায়ণ করার উপরেও উক্ত রাষ্ট্রীয় ঘাইপথ চোয়ার নির্মাণ হওয়ার দুর্নীতি নির্মূল করে নতুন করে নির্মাণ করার দাবিত রাষ্ট্রীয় ঘাইপথ আর আন্তঃগাঁথনি উন্নয়ন লিমিটেডর পরিচালন সঞ্চালক কেন্দ্রীয় রাষ্ট্রীয় পথ আর পরিবহন মন্ত্রী অসম মুখ্যমন্ত্রী অসম সরকার পথ আর পরিবহন মন্ত্রী যোরহাট জেলা উপায়ুক্ত এখন এই স্মারকপত্র প্রেরণ করা হয়েছিল। 2 জুলাই উক্ত চারিলেনযুক্ত রাষ্ট্রীয় ঘাইপথ চোয়ার নির্মাণত হওয়া ব্যাপক অনিয়মের উপর তদন্ত করে ব্যবস্থা গ্রহণের দাবিত স্মারকপত্র প্রদান করা হয়েছিল, যদিও আজি পর্যন্ত কোনো ধরনের পদক্ষেপ গ্রহণ নকরাত উক্ত রাষ্ট্রীয় ঘাইপথ চোয়ার নির্মাণত সংঘটিত হওয়া বিভিন্ন আখোয়া দূর করে সঠিকভাবে রাষ্ট্রীয় ঘাইপথ নির্মাণের বাবে অসম জাতীয়তাবাদী যুব ছাত্র পরিষদ যোরহাট জেলা কমিটিয়ে দাবি জানাইছে। আজি যোরহাটৰ পৰা জাজিলে যি 37.4 কিলোমিটাৰ ৰাষ্ট্ৰীয় ঘাইপথৰ নিৰ্মাণৰ কাম চলি আছে, এই কাম ইতিমধ্যে জিডিচিএলে আৰম্ভ কৰিছিলে 2018 বৰ্ষৰ পৰা তেখেতসকলে কাম আৰম্ভ কৰিছিলে আৰু অতি লেহেমীয়াকৈ তেখেতসকলে কাম কৰিছিলে, কাৰণ 2018 পৰা তেওঁলোকে 2020 বৰ্ষৰ ভিতৰত কাম সম্পূৰ্ণ কৰিব লাগিছিলে। তেখেতসকল বিভিন্ন দুৰ্নীতিত নিমজ্জিত হ'ল আৰু বিভিন্ন সময়ত তেখেতসকলে NHIDCLৰ বিষয়ববীয়াসকলৰ লগত মিলি কাম নকৰাকৈ বহুতখিনি ধন তেওঁলোকে আত্মসাত কৰা ইতিমধ্যে অভিযোগ উত্থাপিত হৈছে আৰু তেওঁলোকৰ কামত বহুতখিনি দুৰ্নীতি ইতিমধ্যে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে ফাদিল কৰিছে। আজি তেওঁলোকৰ NHIDCL যিটো সংস্থা তেওঁলোকৰ অফিচৰ কাৰ্যালয়ৰ সন্মুখত ৰাষ্ট্ৰীয় ঘাইপথত বিটুমিন দিয়াৰ পাছতো গাত সদৃশ পরিবেশ সৃষ্টি হয়েছে। ইয়ার পাছত অসম জাতীয়তাবাদী যুব ছাত্র পরিষদে ধারাবাহিকভাবে কার্যসূচী করেছিলে আর পরবর্তী সময়ত আমার সাংবাদ মাধ্যমে এই বাতরি সমূহ প্রকাশ করে আসছিল। গতি ইতিমধ্যে আজি NHIDCLৰ গা লড়িছে আৰু আমি এতিয়া জানিব পাৰিছোঁ, আজি জানিব পাৰি তেখেতসকলৰ NHIDCLৰ এই কাৰ্যালয়ত আমি আহি উপস্থিত হৈছোঁহি। ইয়াত আমি গম পাইছোঁ যে GDCLক তেওঁলোকে টাৰ্মিনেট কৰিছে কাম, ইনডাইৰেক্টলি তেওঁলোকে আমাক অৰ্ডাৰটো দেখুৱাব পৰা নাই যদিও তেওঁলোকে কামৰ ৰিটেণ্ডাৰ কৰিছে বুলি আমাক ইতিমধ্যে অৱগত কৰিছে আৰু ৰিটেণ্ডাৰ কৰাত আমি সুধিছোঁ যে এই কামত GDCLে আকৌ অংশগ্ৰহণ কৰিব পাৰিব নোৱাৰে আৰু তেওঁলোকৰ কৰ্তৃপক্ষ বিষয়ববীয়া আমাক জনাইছে যে তেখেতসকলে ইতিমধ্যে কাম লেহেমীয়া কৰা বা কামৰ বিসংগতিৰ কাৰণে তেওঁলোকক তেওঁ বহাই দিয়া হৈছে, তেওঁলোকে অংশগ্ৰহণ কৰিব নোৱাৰে। গতিকে ইয়াৰ কথা এই কথাই এটা প্ৰমাণ কৰি দিছে যে GDCL আৰু NHIDCLৰ যোৰহাটৰ কাৰ্যালয় মিলি পেলাই তেওঁলোকে ইয়াত দুৰ্নীতিত নিমজ্জিত হৈছিলে, যাৰ ফলত আজি নিম্নমানৰ কাম আৰম্ভ হৈছে। সেয়েহে আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ যোৰহাট জিলা সমিতিয়ে আজি পুনৰ স্মাৰকপত্ৰৰ জৰিয়তে এই NHIDCLৰ জেনেৰেল মেনেজাৰক সকীয়াই দিব বিচাৰিছোঁ যে তেওঁলোকে কাম আবণ্টন দিবৰ সময়ত এটা ভাল সংস্থাক, ভাল কোম্পানীক, ভাল ঠিকাদাৰক কামৰ আবণ্টন দিব লাগে য'ত তেওঁলোকৰ টেকনিকেল ষ্টাফ থাকে আৰু অন্যান্য সম্পূৰ্ণ ষ্টাফ থাকে, যাৰ ফলত আজি আমাৰ যোৰহাটৰ পৰা জাজিৰ যি অংশ কাম উন্নতমানৰ হয় আৰু তাৰ পৰৱৰ্তী পৰ্যায়ত যিসকল NHIDCLৰ বিষয়ববীয়া GDCLৰ লগত মিলি এই দুৰ্নীতিত নিমজ্জিত হৈছিলে আৰু GDCLে NHIDCLক নজনোৱাকৈ চানমায়া নামৰ এটা কোম্পানী আৰু লিংকন ডিগনিটি নামৰ এটা কোম্পানীক তেওঁলোকে উপঠিকা দিছিলে, গতিকে এইসমূহৰ ওপৰতো তদন্ত কৰি বিহিত ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে দাবী জনাইছোঁ। যোৰহাট আতলীয়া গাঁৱৰ নিবাসী মেধাৱী ছাত্ৰ ৰোশন ৰাজীৱ বৰাক নিউজ নাওৰ পৰিয়ালৰ তৰফৰ পৰা জনোৱা হয় এক সম্বৰ্ধনা। নিউজ নাওৰ এক ৰিপৰ্ট। যোৰহাট চহৰ আতলীয়া গাঁৱৰ নিবাসী জ্যেষ্ঠ সাংবাদিক ৰাজীৱ বৰা আৰু চেতনা বৰগোহাঁইৰ পুত্ৰ ৰোশন ৰাজীৱ বৰাই কাৰ্মেল হাইস্কুলৰ পৰা হাইস্কুল শিক্ষান্ত পৰীক্ষাত সুখ্যাতিৰে উত্তীৰ্ণ হয় পিতৃ মাতৃৰ লগতে যোৰহাটবাসী ৰাইজলৈ গৌৰৱ কঢ়িয়াই আনিবলৈ সক্ষম হৈছে। মেধাৱী ছাত্ৰজনৰ এই সফলতাত নিউজ নাওৰ স্বত্বাধিকাৰ আৰু মুখ্য সম্পাদক উৎপল দাসে এটি সম্বৰ্ধনা জ্ঞাপন কৰি ছাত্ৰজনৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিছে। যোৰহাটবাসী ৰাইজলৈ গৌৰৱ কঢ়িয়াই আনিবলৈ সক্ষম হৈছে আমাৰ সকলোৰে মৰমৰ ৰাজীৱ ৰোশন বৰা। তেওঁ খুব সুন্দৰভাৱে ডিষ্টিংচনসহ হাইস্কুল শিক্ষান্ত পৰীক্ষাত যোৰহাট কাৰ্মেল স্কুলৰ পৰা উত্তীৰ্ণ হৈছে আৰু তেওঁক আজি আমি এয়া পাহতে নিউজনৰ পৰিয়ালৰ হয় আমি এখনি ফুলাম গামোচাৰে তেওঁক আমি সম্বৰ্ধনা জ্ঞাপন কৰিছোঁ।
আৰু আমি তেওঁৰ উজ্জ্বল ভৱিষ্যৎ কামনা কৰিছোঁ। ভৱিষ্যতে তেওঁ যি মনোকামনা লৈ আগবাঢ়ি গৈছে সেয়া যেন পূৰ্ণ হয় এই ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ। তোমাক আমি মোৰ বহুত ভাল লাগিছে যে মই যোনটো কষ্ট কৰিছিলোঁ তাৰ ফলাফলটো পালোঁ, যে আৰু কষ্ট কৰিব পাৰিলোহেঁতেন কিন্তু মানে ঘৰুৱা প্ৰব্লেমছ কিছুমানৰ কাৰণে ভালকৈ নোৱাৰিলোঁ, কিন্তু যিমান কষ্ট কৰিলোঁ সিমান ফলাফল পালোঁ, সেইটো কাৰণে মোৰ গৌৰৱ নিজকে লৈ। তুমি পঢ়া শুনাৰ লগতে মাৰ্চিয়েল আৰ্টো মই ব্লেক বেল্ট পাইছিলোঁ। তুমি ইমানখিনি মোৰ পিতৃ মাতৃ দুজনে বহুত মোক কেনেকৈ ছাপোৰ্ট আৰু কৰে, পঢ়া আৰু খেলৰ লগত বহুত গুৰুত্ব দিছিলে আৰু বহুতো সহায় কৰিছিলে, সেইকাৰণে মই দুজনকে পাই বহুত সুখী। ভালেই লাগিছে, সিও বহুত কষ্ট কৰিছিলে আৰু দিনটো সি সময়খিনি ভাগ কৰি লৈছিলে, আৰু বিশেষকৈ সি যিহেতু কেৰাটিও পঢ়াৰ মাজত বজাই ৰাখিছিলে আৰু সেইটো কাৰণে সি ৰাতিপুৱা প্ৰেক্টিচ কৰে পঢ়ে। মই এটাই কওঁ যে পঢ়াৰ লগত যদি এক্সট্ৰা কাৰিকুলাৰখিনি বজাই ৰাখে মই ভাবোঁ সমান্তৰালভাৱে বস্তুটো আগবাঢ়ি যায়, তাৰ ক্ষেত্ৰত সেইটোৱে হ'ল। আৰু সি কেৰাটিৰ উপৰিও সি ৰন্ধা বঢ়াত খুব মানে আগ্ৰহ, গতিকে সময় সুবিধা পালে সি মোক ঘৰুৱা কামতো সহায় কৰি দিছিলে। আৰু তাৰ যোৱা বছৰ যি সি অকণমান ঘৰুৱা প্ৰব্লেম বুলি কৈছে, তাৰ দুজন মানে আমাৰ ফেমিলি মেম্বাৰ, এজন তাৰ খুৰাক আৰু এজন বৰতাক ঢুকাল, সি সেইটোৱে আচলতে ক'ব বিচাৰিছে। সেইকাৰণে সি আমাৰ মানে সি যোৱা বছৰটোত অকণমান মানে খুব মানে বেয়া দিনে আছিলে আৰু আজি সি ইমান ভাল ফলাফল কৰিলে, তাৰ কাৰণে আমি সুখী। ভাল লাগিছে, আচলতে ভাল লাগিছে এইটো কাৰণে যে প্ৰথম কথা হ'ল কি, কাৰাটে খেলে নেশ্যনেল চেম্পিয়নছ কেইবাবাৰো হৈছে ষ্টেটত, আগতে খেলিলে প্ৰায় চেম্পিয়ন হয়, আৰু এই খেলাৰ মাজতো সি পঢ়াটো যে বজাই ৰাখিব পাৰিছে সেইটোৱে আমি ভাল পাইছোঁ। যিহেতু হয় বহুত পাৰ্চেণ্টেজ নাপালেও এটা মানে সন্তোষজনক পাৰ্চেণ্টেজ পাইছে, গতিকে সি দুয়োটাৰ মাজত যে সামঞ্জস্য ৰাখি সমানভাৱে চলাব পাৰিলে তাৰ কাৰণে আমিও ভাল পাইছোঁ, সুখী হৈছোঁ। আশা কৰোঁ তাৰ যি আৰু আশা আছে, যাৰ যি পৰিকল্পনা আছে তাৰ সেইটো পূৰ্ণ হ'ব। ব্যুৰো ৰিপৰ্ট, নিউজ নট 24/7, যোৰহাট। মাজুলীত উপ নিৰ্বাচনৰ গৰম বতাহ, গেৰুৱা বসন্ত পিন্ধিব নেকি ৰাজীৱ লোচন পেগুৱে? উপ নিৰ্বাচনত কোন প্ৰাৰ্থীক টিকটৰ ক্ষেত্ৰত অগ্ৰাধিকাৰ দিব কংগ্ৰেছে? নিউজ নাওৰ এক ৰিপৰ্ট। প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে মন্ত্ৰিত্ব পদ গ্ৰহণ কৰাৰ লগে লগে মাজুলীত উপ নিৰ্বাচন হোৱাটো নিশ্চিত হৈ পৰিল। উপ নিৰ্বাচনৰ প্ৰসংগ অহাৰ লগে লগে এতিয়া প্ৰতিটো ৰাজনৈতিক দলে সাজু হৈ উঠিছে ৰাজনৈতিক যুঁজত অৱতীৰ্ণ হ'বৰ বাবে। এক কথাত ক'বলৈ গ'লে মাজুলীত এতিয়া উপ নিৰ্বাচনৰ গৰম বতাহ বলিছে। সামাজিক মাধ্যমকে আদি কৰি সকলোতে এতিয়া চৰ্চাত থকা আন এটা বিষয় হৈছে প্ৰাক্তন মন্ত্ৰী তথা মাজুলীৰ বিধায়ক ৰাজীৱ লোচন পেগুৱে গেৰুৱা বসন্ত পিন্ধিব নেকি? ৰাজীৱ লোচন পেগুৰ বিজেপিলৈ যাব নেকি এই প্ৰশ্নৰ উত্তৰত মাজুলী জিলা কংগ্ৰেছৰ সভাপতিগৰাকীয়ে কয় যে আজিৰ তাৰিখলৈ ৰাজীৱ লোচন পেগু কংগ্ৰেছতে আছে, মাথো দুবাৰকৈ পৰাজয়বৰণ কৰাৰ নৈতিক দায়িত্ব স্বীকাৰ কৰি সভাপতি পদৰ পৰাহে অব্যাহতি লৈছে কংগ্ৰেছৰ সদস্য পদৰ পৰা। ইফালে এইবাৰ উপ নিৰ্বাচনত কংগ্ৰেছ দলে মাজুলীৰ ৰাইজৰ মতক সন্মান জনাই যুৱ প্ৰাৰ্থীক অগ্ৰাধিকাৰ দিব বুলিও মাজুলী জিলা কংগ্ৰেছৰ ফালৰ পৰা জানিবলৈ দিছে। ইফালে মাজুলী জিলা কংগ্ৰেছৰ সভাপতিয়ে জানিবলৈ দিয়া মতে এইবাৰ নিৰ্বাচনত মাজুলীৰ পৰা বিপুল সংখ্যক ভোটত জয়ী কৰোৱাৰ মূল উদ্দেশ্যেই আছিল প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে দিয়া প্ৰতিশ্ৰুতি। মুখ্যমন্ত্ৰীৰ পদ লাভ নকৰিলেও মাজুলীবাসী ৰাইজৰ সত্তাধিকাৰসকলে বিধায়ক পদতে থাকিবলৈ অনুৰোধ জনাইছিল যদিও সৰ্বানন্দ সোণোৱালে এই কথাৰ গুৰুত্ব নিদি মন্ত্ৰিত্ব পদ গ্ৰহণ কৰে বুলি অভিযোগ তোলে মাজুলী জিলা কংগ্ৰেছে। হয়, মাজুলীৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তথা মাজুলী বিধানসভা সমষ্টিৰ বিধায়ক সৰ্বানন্দ সোণোৱালক ছল চক্ৰান্ত কৰি মুখ্যমন্ত্ৰী পদৰ পৰা বঞ্চিত কৰাৰ পৰিপ্ৰেক্ষিতত আৰু সৰ্বানন্দ সোণোৱালে কেন্দ্ৰীয় মন্ত্ৰিত্বৰ দায়িত্ব গ্ৰহণ কৰাৰ পিছত মাজুলীত উপ নিৰ্বাচন অৱধাৰিত হৈ পৰে আৰু এই উপ নিৰ্বাচনলৈ আমি এইবাৰ মাজুলী জিলা কংগ্ৰেছ কমিটিয়ে অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ মাননীয়
নবনিযুক্ত সভাপতি ভূপেন বৰাদেৱৰ যুৱনেতৃত্বত আমি আগন্তুক উপনির্বাচনত বিজেপি দলক মাজুলীবাসীর সহযোগত এক উচিত প্রত্যুত্তর দিবর আমি প্রস্তুত হয়েছো। এটা কথা ওলাই আছে যে রাজীব বিশ্বন তেগুয়ে গেরুয়া বাসন পরিধান করব নাকি, কি কব এই সম্পর্কে? এই সম্পর্ক এতালেক রাজীব বিশ্বন তেগুয়ে আমাক জানা নাই, কিন্তু মই এইটো জানো যে বর্তমানলৈকে তেওঁ আমার কংগ্রেস দলত আছে আর তেওঁ নৈতিক দায়িত্ব স্বীকার করে সভাপতি পদৰ পৰা পদত্যাগ কৰি আছে। সভাপতি পদৰ পৰা পদত্যাগ মানে কি কংগ্ৰেছ এৰি যোৱা নুবুজাই নেকি? সভাপতি পদটো ত্যাগ কৰাৰ পিছত কংগ্ৰেছ এৰি যোৱা নুবুজাই, তেওঁ বৰ্তমান কংগ্ৰেছৰ প্ৰাথমিক সদস্য সক্ৰিয় সদস্য পদত আছে। কি কাৰণে এই গ'ল সভাপতি পদটো তেওঁ? একেৰাহে দুবাৰ নিৰ্বাচনী বিপৰ্যস্ত হোৱাৰ পৰিপ্ৰেক্ষিতত তেখেতে নিজে নৈতিক দায়িত্ব স্বীকাৰ কৰি পদত্যাগ কৰিছে। ভাৰতীয় জাতীয় কংগ্ৰেছে উপনিৰ্বাচনত মাজুলীত কোনবোৰ প্ৰাৰ্থীক অগ্ৰাধিকাৰ দিব, মানে কোন শ্ৰেণীৰ প্ৰাৰ্থীক অগ্ৰাধিকাৰ দিব? চাওক, প্ৰাৰ্থিত্বৰ বিষয়টো দলৰ ঊৰ্ধতম কৰ্তৃপক্ষৰ বিষয়, কিন্তু মাজুলীবাসী ৰাইজৰ যিটো মতামত, যিটো ধাৰা, তেখেতসকলে যুৱনেতৃত্বৰ ওপৰত মাজুলীবাসী ৰাইজে এটা মত প্ৰকাশ কৰে। এই সম্পৰ্কত এতিয়ালৈকে ৰাজীৱচন্দ্ৰ পেগুৱে আমাক জনোৱা নাই, কিন্তু মই এইটো জানো যে বৰ্তমানলৈকে তেওঁ আমাৰ কংগ্ৰেছ দলত আছে আৰু তেওঁ নৈতিক দায়িত্ব স্বীকাৰ কৰি সভাপতি পদৰ পৰা পদত্যাগ কৰি আছে। সভাপতি পদৰ পৰা পদত্যাগ মানে কি কংগ্ৰেছ এৰি যোৱা নুবুজাই নেকি? সভাপতি পদটো ত্যাগ কৰাৰ পিছত কংগ্ৰেছ এৰি যোৱা নুবুজাই, তেওঁ বৰ্তমান কংগ্ৰেছৰ প্ৰাথমিক সদস্য সক্ৰিয় সদস্য পদত আছে। কি কাৰণে এই গ'ল সভাপতি পদটো তেওঁ? একেৰাহে দুবাৰ নিৰ্বাচনী বিপৰ্যস্ত হোৱাৰ পৰিপ্ৰেক্ষিতত তেখেতে নিজে নৈতিক দায়িত্ব স্বীকাৰ কৰি মাজুলীৰ পৰা দেৱজিৎ বৰাৰ ৰিপৰ্ট নিউজ নাও 24/7। নিউজ নাওৰ বাতৰি আজিলৈ ইমানেই। বিভিন্ন বা বাতৰি আৰু অনুষ্ঠানৰ বাবে চাই থাকক নিউজ নাও 24/7। ধন্যবাদ। মেছাজ অসমী এণ্টাৰপ্ৰাইজ যোৰহাট চহৰৰ এখনি বিশ্বাসযোগ্য তিতাবৰ চাউলৰ ব্যৱসায়িক প্ৰতিষ্ঠান। আমাৰ প্ৰতিষ্ঠানত পাব তিতাবৰৰ মচুৰী চাউল, অৰ্গেনিক জহা চাউল, উখোৱা চাউল, ব্লেক ৰাইচ। আমাৰ প্ৰতিষ্ঠানত 5 কেজি, 10 কেজি আৰু 25 কেজিৰ পেকেট পাব উচিত মূল্যত। আমাৰ ঠিকনা নৱালি বলিয়াগোহাঁই পুখুৰী ষ্টেট বেংকৰ ওচৰত। আমাৰ যোগাযোগ নম্বৰটো হৈছে 9706123234 অথবা 8822039841।